পেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। শিৱসাগৰ বিধায়ক অখিল গগৈ চিকিৎসাধীন হৈ আছে জি এম চি এইচৰ হৃদৰোগ বিভাগৰ 14 নম্বৰ কেবিনত আৰু ইতিমধ্যেই চুপ্ৰাভেণ্টিকুলাৰ টেকিকাৰ্ডিয়া নামৰ এক ৰোগত আক্ৰান্ত হৈছে শিৱসাগৰৰ বিধায়কগৰাকী। এই গুৰুত্বপূৰ্ণ খবৰটো টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। চুপ্ৰাভেণ্টিকুলাৰ টেকিকাৰ্ডিয়া নামৰ ৰোগত আক্ৰান্ত হৈছে বিধায়ক অখিল গগৈ। উন্নত চিকিৎসাৰ বাবে বহিঃৰাজ্যলৈ নিয়া হ'ব শিৱসাগৰৰ বিধায়ক অখিল গগৈ। গুৱাহাটীত অস্ত্রোপচাৰ সম্ভৱ নহ'ব বিধায়কগৰাকীৰ। বৰ্তমান জি এম চি এইচৰ হৃদৰোগ বিভাগৰ 14 নম্বৰ কেবিনত চিকিৎসাধীন হৈ আছে শিৱসাগৰৰ বিধায়ক অখিল গগৈ। উন্নত চিকিৎসাৰ বাবে বহিঃৰাজ্যলৈ অখিল গগৈক লৈ যোৱাৰ চিন্তা চৰ্চা কৰা হৈছে। গুৱাহাটীত অস্ত্রোপচাৰ সম্ভৱ নহ'ব বিধায়কগৰাকীৰ। চুপ্ৰাভেণ্টিকুলাৰ টেকিকাৰ্ডিয়া হৈছে বুকুৰ ধপধপনি বৃদ্ধি পোৱা আৰু বুকুৰ ধপধপনি বৃদ্ধি পাইছে বিধায়কগৰাকীৰ, যাৰ ফলশ্ৰুতিত গুৱাহাটীত এই অস্ত্রোপচাৰ সম্ভৱ নহ'ব। পৰৱৰ্তী সময়ত বিধায়কগৰাকীৰ উন্নত চিকিৎসাৰ বাবে বহিঃৰাজ্যলৈ লৈ যোৱাৰ পৰিকল্পনা কৰা হৈছে। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি হৈ আছে, আপোনালোক সকলোৱে জানে। যোৱা 28 অক্টোবৰ তাৰিখে তেখেতক ভৰ্তি কৰোৱা হৈছিলে। প্ৰথমতে তেখেতক ICU-ত আৰু এতিয়া বৰ্তমান তেখেত হৃদৰোগ বিভাগৰ 14 নম্বৰ কেবিনত ভৰ্তি হৈ আছে। চিকিৎসকসকলে খুব সুন্দৰকৈ, চিকিৎসকৰ এটি দল, নাৰ্ছসকলৰ পৰিচৰ্যা আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ অধীক্ষক সকলোৱে খুব গুৰুত্ব সহকাৰে তেখেতক পৰীক্ষা নিৰীক্ষা আৰু চিকিৎসা প্ৰদান কৰি আছে। আটাইবিলাক পৰীক্ষা নিৰীক্ষাৰ অন্তত এটা কথা নিশ্চিত হৈছে চিকিৎসকসকল, যে তেখেত চুপ্ৰাভেণ্টিকুলাৰ টিকিকাৰ্ডিয়া নামৰ অসুখটোত আক্ৰান্ত হৈছে আৰু এই অসুখটোত এটা খুব সূক্ষ্ম অস্ত্রোপচাৰৰ প্ৰয়োজন আছে। সেয়েহে খুব সোনকালে তেখেতক অসমৰ বাহিৰৰ দিল্লী, হায়দৰাবাদ বা চেন্নাইৰ যিকোনো এখন উন্নত মানদণ্ডৰ চিকিৎসালয়লৈ নি তাতে অস্ত্রোপচাৰ কৰাৰ কাৰণে পৰামৰ্শ দিছে আৰু সকলো ঠিকে থাকিলে অহা 1 বা 2 নৱেম্বৰ তাৰিখে অখিল গগৈ ডাঙৰীয়াক অসমৰ বাহিৰৰ দিল্লী, হায়দৰাবাদ বা চেন্নাইৰ যিকোনো এখন উন্নত মানদণ্ডৰ চিকিৎসালয়লৈ নি এই অস্ত্রোপচাৰ সম্পন্ন কৰা হ'ব। আমি অখিল গগৈ ডাঙৰীয়াৰ শেহতীয়া স্বাস্থ্য সম্পৰ্কে এই কথাখিনি আপোনালোকে